হ্যালো এভরিওয়ান এন্ড ওয়েলকাম ব্যাক টু মাই চ্যানেল। তো পুনৰ এটা নতুন ভিডিও আপোনালোকক স্বাগতম জনাইছোঁ। তো আজি হৈছে হোলি, এনেতো হোলি মানে অসমত বহুত জেগাত মানে খতম যোৱা হ'লে হৈছে, কিন্তু আমাৰ ইয়াতে মেইন হোলি হৈছে আজি। আৰু আমাৰ ইয়াৰ হোলি মানে ক'বলৈ মানে অসমৰ মানে ক'ব গ'লে বহুত ডাঙৰ বৰপেটাত বহুত ডাঙৰ হয়, আৰু মানে যিমানখিনি জানো তো তাতকৈ ডাঙৰ মানে মানে তাতকৈ ভাল মানে ক'তো নহয়। আৰু যদি আপোনালোকে জানে আৰু ক'ৰবাত যদি ভাল ভাল তোৰত কমেণ্ট কৰি জনাব পাৰে, তো আজি আমি গৈ আছোঁ বৰপেটা। তো আজি ইয়াতে হৈছে মেইন হোলি মানে আমাৰ ইয়াতে মেইন হোলি, আৰু বতৰটো অলপমান আজি মানে অলপ এনেকৈ অলপ ডাৱৰীয়াৰে হৈ আছে। তো কোন আৰু কি হয়, তো মই যাম, চুমন যাম, নীতি চাহি আছে, আৰু হাউলি ঢুকিছে, পেটলাম ৰুচমিতা আৰু ৰাহুল আছে, আৰু লগৰ কেইজনমান আহি আছে। তো একেলগে গোটেইকেইটাই যাম, আৰু আজি লাগিব মজা। তো এইটো ভাল হ'ব হোলিৰ, আজি ফালি দিয়া হ'ব, ফালি মানে আজি ফালা চিধা হ'ব। আজি আজি মিনা আজি মিনাল লাভ তাতে যাই ফেলে এটা খাল খুন্দি তাতে জপ কম লাংদা করি লই, লেটস গো। ওকে, আমার নীতিশ আহি পেলে এতিয়া মাস্ক সাস মারি ফুল রয়্যাল এনফিল্ড, রয়্যাল এনফিল্ড, রয়্যাল এনফিল্ড, এনফিল্ড টুপি, রয়্যাল এনফিল্ডর মাস্ক, আর অকলে সিঙ্গল বয়, এলোন বয়, লেটস গো। সুন্দর সুন্দর এরে বড়াই সুন্দর, ইফালে মধুস্মিতা আর ইফালে আমার এই গিটা সব, লেটস গো। চলো এটা যাব লাগে বরপেটা। নাপে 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 আমি আহি গলো বৰপেটা, আৰু অলপমান দেৰি পাছত পাই যাম সত্ৰৰ গেটখন। আগৰ পৰা চিধাই যাব লাগে, আৰু গোটেই ৰাস্তাটোত মানে পুৰা আজি মেইন না একদম পুৰা চবফালে পানী চানি লৈ পুৰা একদম পানী চানি মাৰি আছে পুৰা একদম। তো ভয় লাগে অলপ, চব হাতত বন্দুক চন্দুক তুলি লৈছে আজি আৰু দে আৰু উপায় দে, চব মানে মানে চব বাল্টি চাটি লৈ ৰখি আছে, সৰু সৰু ল'ৰাকেইটা চব বাল্টি চাটি লৈ ৰখি আছে চব। আৰু এই আগৰ পৰা আমি মেইন গেট, মানুহে মানুহ আৰু স্প্ৰে পানী চব তাৰমানে অলপমান আগৰ পৰা আৰম্ভ হৈ যায়, আৰু চব ৰং বিৰংগা হৈ আছে হাতৰ, আৰু একদম কণী চনি লৈ অৱস্থা বেয়া একদম। সত্ৰ পাৰ কি অৱস্থা আছে ক'ব নোৱাৰো, কিন্তু আগৰ এইফালে আছে পেটলাহত, আৰু এইফালে আমাৰ গোটেই টিমমেট চব। চলো চলো বাপ যাম, আৰু পৰিৱেশ পৰিৱেশ পৰিৱেশ। অ'কে, বাইক চাইক থৈ এতিয়া আমি গৈ আছোঁ আপোনাৰ ভিতৰলৈকে মানে মেইন গেটলৈকে। আৰু তো ফাইনেলি আমি আহি পালোঁ আপোনাৰ মেইন সত্ৰ, আৰু এইখন আছে গেটখন, আৰু মানুহ দেখি সঁচাকৈ মানে পাগল হৈ গৈছে মানুহ, মানে কি ক'ম। অলপ আগতে আপোনাৰ দি আছিল যোনটো আপোনাৰ আলু ভজাৰ কথা, যোনটো ফেমাছ আলু ভজা যোনটো, আৰু কণী সেইটো আপোনাৰ দিছিল অলপ আগতে, সেইটো ফ্ৰীতে দি আছিল, সেইকাৰণে ফ্ৰীতে দেখিছোঁ। আৰু কোনোবা এজনে আহিছিল চেণ্ট দি আছে, পাৰফিউম মাৰি আছে, আৰু এইফালে চলি আছে আপোনাৰ ডেন্স। সকলো আইছ গাই
Guys, toh ahibalu ghor, atau deh kiri oleh jaman kini paru apna loko dekha lu gudik dia hasil mohon terus mohon dok tuh video lu ayah golmane putti fatta mane hai deh malih putti deh khulite kalau deh mane falke vlog koran orang gudik dia ekel loko sih bahu dingin murah dan ini mane log khua aja kini gudik udah ekel kaya ini log khua mane bor om deh toh aja ini kaya itu dino log lu toh falke holi sih lekeli orang jikni paru short clip orang apna loko dekha loko video itu bor bisa lama nih suti sih itu vlog tuh saya kenapa pada itu nista terus komen kuri jana bu aroma amir bhairu semi bhairu jadi meet up itu oti hun kalle mui di su apa instagram tuh hei karena apna kamu instagram follow gue rahot আপুনি গুটেখিনি আপডেট পাই যাব ব্লগটো যদি ইয়ালকে চাই ভাল পালে তেতিয়া লাইক শেয়ার সাবস্ক্রাইব কমেন্ট গুটেখিনি কৰক আৰু যদি ইতালে মই ইছা ফৰোনা ইছা ফলো কৰক লিংক ডেসক্রিপচনত আছে তো সকলোকে লগ পাম নিছা ব্লগৰ তিল দান সকলোকে ভাল কৰাৰ জন্য এটা গুলা আৰু গেম অন